Hello. Hello. Am I audible? Let's start the class. Okay. For today, Indian economy. So আজি আমি Indian economy class start কৰিছিলো. This is going to be the fifth lecture, I think, lecture 5. আৰু hardly দুটা lecture লাগিব. আমাৰ এই economy আমাৰ কি হৈ যাব complete হৈ যাব. ঠিক আছে, for various competitive exam Indian economy আমি discuss কৰি আছো. তাৰ উপৰি এটা important announcement যে ADRE 3.0 কাৰণে আমি batch launch কৰিছো, completely free. য'ত আপোনালোকৰ এপৰ access দিয়া হ'ব just only in 1 rupees. ঠিক আছে, আপোনালোকে এই নম্বৰত কন্টেক্ট কৰিব পাৰে বা আমাৰ প্লে ষ্টৰত গৈ ADRE at the app টো ডাউনলোড কৰি তাৰ পৰা এই কোৰ্সটো পাৰচেজ কৰিব পাৰে। ঠিক আছে, so let's start the class. তো আমি স্টার্ট কৰিছিলো আমাৰ ইকোনমি যেহেতু ইমান বেছি ইম্পৰ্টেন্ট নহয়, যিখিনি কোৱেশ্চন আহে মেইনলি ফ্ৰম কাৰেণ্ট এফেয়াৰ্স। ঠিক আছে, আৰু যদি আমি চাওঁ ষ্টেটিকৰ পৰা বহুত কম কোৱেশ্চন আহে, কিন্তু যিখিনি কোৱেশ্চন আহে একদম পইণ্ট টু পইণ্ট আহে আৰু। ঠিক আছে, তো এই ষ্টেটিকখিনি আমি ডিছকাছ কৰি আছো যাতে আমাৰ এটা মাৰ্কো ইয়াৰ পৰা মিছ নহয়। ঠিক আছে, তো ষ্টেটিক ইমান ডেপথত নাহে, জাষ্ট ওপৰে ওপৰে আহে আৰু। ঠিক আছে, তো এই ষ্টেটিকখিনি আমি এতিয়া ডিছকাছ কৰি আছো। অলৰেডি আমি মানি, বেংকিং, ফাইনেন্স, ইঞ্চুৰেঞ্চ এইবিলাক চব ডিছকাছ কৰিলোঁ, বাজেটটো ডিছকাছ কৰিলোঁ, ফাইনেন্স কমিশ্যন, GST এইবিলাক ডিছকাছ কৰিলোঁ। এতিয়া আমি ডিছকাছ কৰিম ডেট ইজ ইণ্টাৰনেশ্যনেল ট্ৰেডো ডিছকাছ কৰিলোঁ। আজি আমি ডিছকাছ কৰিম চেক্টৰ অফ ইণ্ডিয়ান ইকনমিৰ ইণ্ডাষ্ট্ৰী চেক্টৰ। ঠিক আছে, ইণ্ডাষ্ট্ৰী অলৰেডি যোৱাকালি অলপ ডিছকাছ কৰিছিলোঁ, কিন্তু বাকী থাকি গ'ল। তাৰপিছত আমি GDP, ইনফ্লেশ্যন, আনএমপ্লয়মেণ্ট এইখিনি ডিছকাছ কৰিম। ঠিক আছে, এই চেপ্টাৰটো আজি আমি মেইনলি কি কৰিম ডিছকাছ কৰিম। ত' লেটছ ষ্টাৰ্ট। তো ইণ্ডাষ্ট্ৰী যদি চাওঁ, আমি এইখিনি যোৱাকালি ডিছকাছ কৰিছিলোঁ। তো আমাৰ ইণ্ডিয়াত 1948, 56, 77, 80, 91 কি হৈছিল ইণ্ডাষ্ট্ৰিয়েল পলিচি লঞ্চ কৰা হৈছিল। ঠিক আছে, তো 1956ক ইকনমিক কনষ্টিটিউশ্যন অফ ইণ্ডিয়া বুলি কোৱা হয়, আৰু ইয়াত মেইনলি আপোনাৰ এই ছেকেণ্ড 5-year প্লানত হেৰড ডামুৰ মডেলটো লোৱা হৈছিলে, আৰু যাৰ দ্বাৰা আমি কি কৰিছিলোঁ হেভি ইণ্ডাষ্ট্ৰীত মেইনলি ফ'কাছ কৰিছিলোঁ। ঠিক আছে, আৰু সেইকাৰণে এইটোক ইকনমিক কনষ্টিটিউশ্যন অফ ইণ্ডিয়া বুলি কোৱা হয়, যাৰ জৰিয়তে আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনত এটা বুম আহিছিল। ঠিক আছে, কিন্তু ইণ্ডাষ্ট্ৰীবিলাক মষ্টলি গভৰ্ণমেণ্টৰ আছিলে। 1991ত যিটো LPG ৰিফৰ্ম হৈছিল, তাৰপিছত মষ্টলি প্ৰাইভেটাইজেশ্যন ষ্টাৰ্ট হৈছিল। ঠিক আছে, তো ইণ্ডাষ্ট্ৰিয়েল পলিচি 1991, যাক কি কোৱা হয় LPG ৰিফৰ্ম, অপেন আপ দ্য ইকনমি, ইট মেইন এইমছ ওয়াৰ। ঠিক আছে, তো 1991ত যিটো LPG ৰিফৰ্ম হৈছিল, সেই LPG ৰিফৰ্ম কিহৰ কাৰণে হৈছিল, আমাৰ ইকনমিটো ক্লোজ আছিলে। ঠিক আছে, আমি অপেন আপ কৰিব বিচৰা নাছিলোঁ, কাৰণ অলৰেডি ব্ৰিটিছে কি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী। ঠিক আছে, বাহিৰৰ এটা কোম্পানী আহিছিলে, জাষ্ট বিজনেছ কৰিবলৈ আহিছিলে। এনেকুৱা নহয় যে দে কেপচাৰ্ড ইণ্ডিয়া বাই এটাকিং অৰ এনিথিং এলছ। ঠিক আছে, সিহঁত জাষ্ট বিজনেছ কৰিবলৈ আহিছিল। লাহে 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 ইয়াতে সিহঁতে কি কৰি দিলে, এক্সপাণ্ড কৰি দিলে, আৰু এটা সময়ত গোটেই ইণ্ডিয়াটো সিহঁতে কি কৰি দিলে, কেপচাৰ কৰি ল'লে। তো সেইকাৰণে আমি আমাৰ ইণ্ডিয়াৰ এটা যিটো এক্সপিৰিয়েঞ্চ আৰু সেইটো বেয়া আছিলে, সেইকাৰণে আমি অপেন আপ কৰিব বিচৰা নাছিলোঁ। তো আমেৰিকা বা বহুখিনি কাউণ্ট্ৰি, ফ্ৰান্স এইবিলাকৰ অপেন আপ ইকনমি আছিলে। কিন্তু যেতিয়া আমাৰ এক্সপোৰ্টটো বহুত বেছি কম হৈ গৈছিলে, ঠিক আছে, এক্সপোৰ্ট যেতিয়া কম হৈ যায়, কাৰণ আমাৰ ইনপুট বেছি হৈ গৈছিলে, তো তেতিয়া কাৰণ আমাৰ ইয়াত ইণ্ডাষ্ট্ৰি নাই, যিখিনি গভৰ্ণমেণ্টৰ ইণ্ডাষ্ট্ৰি আছে ইনএফিচিয়েণ্ট। ঠিক আছে, মেইনলি ইণ্ডাষ্ট্ৰিখিনি গভৰ্ণমেণ্টৰ হাতত আছিলে, আৰু গভৰ্ণমেণ্টৰ হাতত যেতিয়া হয়, যিবিলাক ইণ্ডাষ্ট্ৰিত মানুহে কাম কৰে, গভৰ্ণমেণ্ট জব হোল্ডাৰ হৈ যায়। আমি এটা আমাৰ ইম্পৰ্টেণ্ট এক্সাম্পল হ'ল নগাঁও কাগজ কল। ঠিক আছে, আৰু তাত কি হয় এফিচিয়েঞ্চি নাইকিয়া হৈ যায়। তো সেইকাৰণে কি হৈছিলে, আমাৰ এক্সপোৰ্ট অৰিয়েণ্টেড গ্ৰ'থ হোৱা নাছিলে, আৰু যাৰ দ্বাৰা আমাৰ ইণ্ডিয়াৰ যিটো BOP বেলেঞ্চ অফ পেমেণ্ট বহুত কম আছিলে, ডলাৰৰ ক্ৰাইচিছ ষ্টাৰ্ট হৈ গৈছিলে। ঠিক আছে, যে আমি কি কৰিব নোৱাৰোঁ,
বেলেগ দেশৰ পৰা আৰু কেইদিন গ'লে আৰু ইম্পৰ্ট কৰিব নোৱাৰো কাৰণ আমাৰ ডলাৰ শেষ হৈ গ'ল ইণ্ডিয়ান ৰুপিটো আমি ট্ৰেড কৰিব নোৱাৰো কাৰণ ডলাৰ কি হয় ইণ্টাৰনেশ্যনেল কাৰেন্সি হয় ঠিক আছে তো ইণ্টাৰনেশ্যনেল কাৰেন্সি কেতিয়া আপোনাৰ হাতত আহিব যেতিয়া আপুনি কিবা এক্সপৰ্ট কৰিব তেতিয়াহে আপোনাৰ হাতত আহিব তো সেই কাৰণে সেই সময়ত মনমোহন সিং আপোনাৰ ফাইনেন্স মিনিষ্টাৰ আছিলে তেওঁ কি কৰিছিল এই এলপিজি ৰিফৰ্মটো লৈ আহিছে যাৰ দ্বাৰা কি কৰা হৈছিল লিবাৰেলাইজেশ্যন ঠিক আছে মানে যিখিনি গভৰ্ণমেণ্টৰ শ্বেয়াৰ হোল্ডিং কোম্পানী আছে সেইখিনি ডিসইনভেস্টমেন্ট কৰা হৈছিল প্ৰাইভেটাইজেশ্যন প্ৰাইভেটে যদি চাই কেইটামান সেক্টৰ এটমিক এনাৰ্জি ৰেলৱে দুই তিনিটা সেক্টৰ বাদ দি বাকি যিখিনি ইণ্ডাষ্ট্ৰিয়েল সেক্টৰ আছে মিনাৰেল এক্সপ্লোৰেশ্যন হওক এয়াৰলাইন হওক সকলোখিনিত কি কৰা হৈছিল প্ৰাইভেটক ইনভাইট কৰা হৈছিল ঠিক আছে যে প্ৰাইভেটে কি কৰিব পাৰিব তেতিয়াৰ পৰা ইণ্ডাষ্ট্ৰি সেটআপ কৰিব পাৰিব আৰু গ্লোবেলাইজেশ্যন ঠিক আছে বাহিৰৰ যিখিনি কোম্পানী আছে ফ্লিপকাৰ্ট ফেচবুক গুগল এমাজন টেনি যিখিনি হেভি ইণ্ডাষ্ট্ৰি আছে সকলো আমাৰ ইণ্ডিয়াত আহি হাইণ্ডাই তাৰপিছত আপোনাৰ এই টয়টা এইবিলাক আহি কি কৰিব পাৰিব ইণ্ডিয়াত বিজনেছ কৰিব পাৰিব আৰু এই এলপিজি ৰিফৰ্মৰ দ্বাৰা আমাৰ ইকনমিটো ওপেন আপ হৈছিল ঠিক আছে তো সেইটো 1991ত হৈছিলে আৰু ইয়াত মেইনলি আপোনাৰ যেটো এফডিআই ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট এটো ৰেষ্ট্ৰিকশন কি কৰা হৈছিল ৰিমুভ কৰা হৈছিল এইখিনি আমি যোৱাকালি অলৰেডি ডিসকাস কৰিছো বা এমএসএমইও ডিসকাস কৰিছো বা 8 কোৰ ইণ্ডাষ্ট্ৰিও ডিসকাস কৰিছো ঠিক আছে আজি আমি ডিসকাস কৰিম মেজৰ ইণ্ডাষ্ট্ৰিজ ইন ইণ্ডিয়া কি ডিসকাস কৰিম মেজৰ ইণ্ডাষ্ট্ৰিজ ইন ইণ্ডিয়া তো মেজৰ ইণ্ডাষ্ট্ৰি যদি আমি চাও তেতিয়া হলে তাৰ ভিতৰত এটা ইম্পৰ্টেন্ট ইণ্ডাষ্ট্ৰি হয় আইৰন এণ্ড ষ্টীল ইণ্ডাষ্ট্ৰি ঠিক আছে যৰ পৰা কি হয় আপোনাৰ আইৰন ৰড লোহা যেটো দ্বাৰা আমি গড় বনাও ঠিক আছে তো ফাৰ্স্ট ষ্টীল ইণ্ডাষ্ট্ৰি এট কুলটি এটো মনত ৰাখিব কুলটি ওয়েস্ট বেংগলত বনোৱা হৈছিল ঠিক আছে কেতিয়া আপোনাৰ 1874ত ঠিক আছে বেংগল আইৰন ওয়াৰ্কস কোম্পানী was established in 1874 এটো নাম আছিল বেংগল আইৰন ওয়াৰ্কস কোম্পানী ঠিক আছে আৰু কেতিয়া 1874 ইয়াৰ পৰা কোৱেশ্চন আহে ফাৰ্স্ট লাৰ্জ স্কেল আপোনাৰ এই নন কোঅপাৰেশন মুভমেন্টৰ সময়ত টিস্কো জামশেদপুৰ টাটাৰ যেটো ষ্টিল প্লান্ট টিস্কো নন কোঅপাৰেশনৰ মুভমেন্টত কি হৈছিল এটা ইম্পৰ্টেন্ট ভূমিকা আছিল যে স্বদেশী ঠিক আছে স্বদেশী ইণ্ডাষ্ট্ৰি সেই সময়ত সেটআপ কৰা হৈছিল টিস্কো 1970 এস্টাবলিশ কৰা হৈছিল আৰু তাৰ পিছত আপোনাৰ ইস্কো এট বুৰানপুৰ 1919 ওয়েস্ট বেংগল ঠিক আছে জামশেদপুৰ কত আছে আপোনাৰ ঝাৰখণ্ডত ঠিক আছে আৰু ইস্কো কত তাৰ পিছত 1919 ওয়েস্ট বেংগল কানপুৰ ঠিক আছে the first public owned steel plant was ৰাউৰকেলা integrated steel plant আৰু সবতকে ফাৰ্স্ট পাব্লিক সেক্টৰ কি হয় গভৰ্ণমেন্টৰ ঠিক আছে ফাৰ্স্ট গভৰ্ণমেন্ট steel plant কোনটো আছিল that is in ৰাউৰকেলা ঠিক আছে ৰাউৰকেলা steel plant আৰু presently India is the second largest producer of steel and comes first in the production of sponge iron ঠিক আছে আমি বৰ্তমান ইমান আমাৰ আইৰন ইণ্ডাষ্ট্ৰিটো ইমান আমাৰ উন্নত যে আমি সেকেন্ড লাৰ্জেস্ট প্ৰডিউসাৰ হয় গ্লোবালি ঠিক আছে তো নেক্সট যদি চাও আমি জুট ইণ্ডাষ্ট্ৰি তো জুট ইণ্ডাষ্ট্ৰি এটা ইম্পৰ্টেন্ট ইণ্ডাষ্ট্ৰি হয় ৰেংকস নাম্বাৰ 1 জুট প্ৰডাকশন ইণ্ডিয়াত সবতকৈ বেছি জুট প্ৰডাকশন হয় ঠিক আছে মৰাপাট বুলি কও আমি আৰু সেকেন্ড ইন ৰ জুট এক্সপোৰ্ট আফটাৰ বাংলাদেশ ৰ জুট এক্সপোৰ্ট বেছিভাগ বাংলাদেশে কৰে আমি বেছিভাগ ফিনিশ কৰো ঠিক আছে more than 2/3 jute industry is concentrated in West Bengal ঠিক আছে সবতকে নাম্বার 1 ওয়েস্ট বেঙ্গল ঠিক আছে নাম্বার 2 আসাম jute production আৰু নাম্বার 3 that is বিহাৰ ঠিক আছে এইখিনি মনত ৰাখিব জুট আপোনাৰ এটা খাৰিফ হয় ঠিক আছে খাৰিফ ক্ৰপ যেতিয়া মেইনলি মনসুন হয় তেতিয়া জুট কাল্টিভেশন হয় আৰু আপোনাৰ পানী বহুত লাগে তাৰপিছত কটন টেক্সটাইল ঠিক আছে তো লাৰ্জেষ্ট অৰ্গানাইজড এণ্ড broad-based industry accounting for 4% of GDP and 20% of manufacture value added and 1/3 of total export earning. Yes, cotton textile industry mainly kot ase amar here jodi sao map tahole ei area upper cotton textile industry mainly located ase that is in Gujarat and Maharashtra. Gujarat and Maharashtra ঠিক আছে Gujarat and Maharashtra cotton textile industry ase kihor karone tat black soil poa jay আৰু সেই ব্ল্যাক সয়েলৰ কাৰণে ব্ল্যাক সয়েল ইজ ফেভাৰেবল ফৰ কাল্টিভেশন অফ কটন ঠিক আছে তাত কটন টেক্সটাইল ইণ্ডাষ্ট্ৰি দেখা যায় তাৰপিছত সিমেন্ট ইণ্ডাষ্ট্ৰি ইজ ভেৰি ইম্পৰ্টেন্ট ফৰ টুডেজ গ্ৰোথ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে আমাৰ গ্ৰোথ বা কেপিটেল ক্ৰিয়েচনৰ কাৰণে কি হয় সিমেন্টৰ বহুত বেছি প্ৰয়োজন ঠিক আছে তো সিমেন্ট ইণ্ডাষ্ট্ৰি প্লে এ ইম্পৰ্টেন্ট ৰোল ফৰ দ্য ডেভেলপমেন্ট অফ এ ৰিজন ঠিক আছে তো ফাৰ্স্ট সিমেন্ট producing unit was set up at West Bengal Porbandar Gujarat ঠিক আছে in 1914 ঠিক আছে ফার্স্ট ওয়েস্ট বেঙ্গলত হৈছিল তাৰপিছত পোৰবন্দৰ গুজৰাট in 1914 India is the second largest producer of cement in the world ঠিক আছে অসমত সিমেন্ট ফ্যাক্টৰী কত আছে লংকাত আছে ডালমিয়া বোকাজানত আছে তাৰপিছত গুৱাহাটী আছে ষ্টাৰ সিমেন্ট ঠিক আছে
তো সুগার ইন্ডাস্ট্রি যদি চাও তো সেকেন্ড লার্জেস্ট প্রডিউসার অফ সুগার ওয়ার্ল্ড ফার্স্ট সবতকে বেশি সুগার আই থিঙ্ক ব্রাজিলত প্রডিউস হয় তাৰপিছত আপোনাৰ ইন্ডিয়া ঠিক আছে 22% শেয়ার আর সবতকে বেশি কোনটো স্টেটত সিমেন্ট প্রোডাকশন হয় দ্যাট ইজ ইউপি মনত রাখিব ঠিক আছে ইট ইজ দ্য সেকেন্ড লার্জেস্ট এগ্রোবেজ ইন্ডাস্ট্রি ইন দ্য কান্ট্রি তো এটো সেকেন্ড লার্জেস্ট হয় এগ্রোবেজ ইন্ডাস্ট্রি যাৰ পৰা সুগার কি কৰা হয় প্ৰস্তুত কৰা হয় ঠিক আছে তো এতিয়া আমি চাম ন্যাশনাল ইনকাম ইন ইন্ডিয়া এইখিনি অলপ কনসেপচুয়াল হয় মনত ৰাখিব ঠিক আছে তো চোৱা ইয়াতে ন্যাশনাল ইনকাম বুলি ক'লে ইয়াত জিডিপি আহিব এনডিপি আহিব গ্ৰছ জিএনপি আহিব এনএনপি আহিব ঠিক আছে তো আমি এটা এটাকে ডিসকাস কৰিম একদম আন্ডাৰষ্টেণ্ডিংটো একদম আপোনালোকে মনোযোগ দিব ঠিক আছে তো ফার্স্ট আমি লিখিম জিডিপি মান নিউজত শুনি থাকে জিডিপি ঠিক আছে জিডিপি আর তার ফুল ফর্মটো হল গ্রস ডোমেস্টিক প্রোডাক্ট গ্রস ডোমেস্টিক প্রোডাক্ট So GDP whole is the market value of all final goods and services. GDP is the market value of all final goods and services. And services. ঠিক আছে GDP হল all goods and services produced within domestic territory of a country এটু লাগিব produced within domestic territory of a country ঠিক আছে তাৰপিছত আপোনাৰ usually 1 year produced within India or produced within domestic territory same হয় ঠিক আছে আৰু যদি আমি চাও জিডিপি ক্যালকুলেশন দুটা মেথড আছে ফার্স্ট মেথড আপোনাৰ that is expenditure method expenditure methodত আপোনাৰ আহে that is consumption investment consumption plus investment plus government expenditure plus export minus import equal to GDP ফার্স্টত লিখিলো পিছত বুজাই দিম ঠিক আছে আৰু এটা হল ইনকাম মেথড আৰু এটা হল that is income method wage interest profit rent GDP ঠিক আছে ঠিক আছে তো জিডিপি কাক কোৱা হয় যদি আমি চাও জিডিপিৰ ফুল ফর্ম হল গ্রস ডোমেস্টিক প্রোডাক্ট এখন হল আমার ইন্ডিয়া ঠিক আছে দ্যাট ইজ প্যারা ভারত আর এই ইন্ডিয়ার ভিতর আমার ইউজুয়ালি 1 ইয়ারের ভিতর যিখিনি আপনার প্রোডাকশন হয় ঠিক আছে যিখিনি প্রোডাকশন হয় ধরিলো আপনার কনজাম্পশন যদি আমি চাও এক্সপেন্ডিচার মেথড চোৱা যদি আপুনি 10 টকা ইনকাম কৰিছে
তেতিয়া কি হ'ব আপুনি 10 টকা ইনভেষ্টমেন্ট কৰিব বা 10 টকা ইনকাম আপোনাৰ হ'ল তো আপুনি কি কৰিব 8 টকা আপোনাৰ ধৰিলো আপোনাৰ খৰচা কৰি ললে কনজাম কৰি ললে 2 টকা কি হ'ব প্লাস হ'ব আপোনাৰ হাতত থাকিব তো আপুনি যদি আমি কনজাম্পশনটো চাও আপোনাৰ এক্সপেন্ডিচাৰটো যদি চাও ধৰিলো মোৰ স্যালাৰি কিমান ঠিক আছে আপোনালোকে জানিব বিচাৰে তো মই মোৰ স্যালাৰি নকও কিন্তু আপুনি মই কিমান টকা খৰচা কৰিছো আপুনি যে পেটিএমত গৈ বা গুগল পেত গৈ বা একাউন্টত গৈ চাই লয় তেতিয়া অটোমেটিকলি গম পাই যাব যে মোৰ কিমান মই ইনকাম কৰি আছো ঠিক আছে তো এইটোক এক্সপেন্ডিচাৰ মেথড বুলি কোৱা হয় ঠিক আছে আৰু এটা হল ইনকাম মেথড তো মই ইনকাম মেথড ধৰিলে মোৰ তিনটা সোর্স আছে এটা আছে ইনভেষ্টমেন্ট কৰবাত লগাইছো এটা আছে ইয়াতে জব কৰো এটা আছে আপোনাৰ পাৰ্ট টাইম বেলেগ এটা জায়গাত জব কৰো তো তিনটা মিলাই মোৰ যদি প্লাস কৰি দিও তেতিয়া হলে মোৰ ইনকাম হৈ যাব তো ইনকাম বা এক্সপেন্ডিচাৰ যিকোনো এটা মেথডে আমি জিডিপি কি কৰিব পাৰো আমি নিৰ্ধাৰণ কৰিব পাৰো তো এক্সপেন্ডিচাৰ মেথড যেটো তাত কনজাম্পশন বা এই 2 টকা আপুনি ইনভেষ্টমেন্ট কৰি দিলে ঠিক আছে প্লাস গভর্নমেন্ট এক্সপেন্ডিচাৰ প্লাস এক্সপোর্ট যিখিনি বস্তু এক্সপোর্ট হল ঠিক আছে সেইখিনি কি হ'ব সেইখিনি আপোনাৰ মাইনাস হৈ যাব ইম্পোর্টৰ লগত ইম্পোর্ট আৰু এক্সপোর্ট মাইনাস হৈ যিখিনি বাকি থাকিব এই সকলোখিনি কি বুলি কোৱা হয় জিডিপি বুলি কোৱা হয় ধৰি লোৱা তোমাৰ ফ্যামিলি ঠিক আছে তো তোমাৰ ফ্যামিলিৰ জিডিপি কিমান তো যিমান টকা তুমি এক বছৰত ইনকাম কৰিছা তো সেইটোকে জিডিপি বুলি ক'ব ঠিক আছে তো এনেকুৱা আমাৰ কাউন্ট্ৰিয়ে এটা বছৰত বাহিৰত নহয় ধৰি লোৱা মোৰ দেউতাক সৌদি আৰবত আছিল ঠিক আছে তাৰ পৰা তো পইচাটো দিলে ইণ্ডিয়াত কিন্তু সেইটো কাউন্টেড নহব সেইটো আপোনাৰ নেট সেইটো বেলেগত গ্ৰছ নেশনাল প্ৰডাক্টত কাউন্ট কৰা হ'ব ঠিক আছে গ্ৰছ জিডিপিত নহয় জিএনপিত ঠিক আছে তো বাহিৰৰ পৰা যিখিনি পইচা আহে সেইখিনি জিডিপিত কি কৰা নহয় কাউন্ট কৰা নহয় এজ ওয়েল এজ আপোনাৰ 1 ইয়াৰ ঠিক আছে এক বছৰৰ জিডিপি নিৰ্ধাৰণ কৰা বৰ্তমান ইণ্ডিয়াৰ জিডিপি কিমান আপোনালোকে কমেন্টত জনাওকচোন তো জিডিপি ইজ দ্য মাৰ্কেট ভ্যালু অফ অল ফাইনেল গুডস এণ্ড সাৰ্ভিসেস ঠিক আছে যিখিনি মানুহে গুডস প্ৰডিউস কৰিলে ঠিক আছে ইণ্ডিয়াৰ যিমানখিনি ইন্ডাষ্ট্ৰি আছিল ধৰি লোৱা 1 লাখ কৰোৰ ধৰি লোৱা 3 ট্ৰিলিয়নৰ কি কৰিলে কিহতে গুডস প্ৰডিউস কৰিলে যিমান সাৰ্ভিস আছে সাৰ্ভিস মিলে আৰু 1 ট্ৰিলিয়নৰ সাৰ্ভিস একচুয়ালি সাৰ্ভিসটো বেছি হয় তো কিমান হল টোটাল 4 ট্ৰিলিয়ন তো আমাৰ জিডিপি কিমান হল 4 ট্ৰিলিয়ন আমি কিমান ইনকাম কৰিলো 4 ট্ৰিলিয়ন এজ এ কাউন্ট্ৰি ঠিক আছে তো এটো হল জিডিপি ঠিক আছে এতিয়া যদি আমি ইয়াৰ পৰা কোৱেশ্চন নাহে বা ইনকাম মেথডত যদি চাও আমি কি কি ইনকাম কৰিলো তাতো জিডিপি ওলাই আহে বা এক্সপেন্ডিচাৰ চালে তাতো জিডিপি ওলাই আহে কিন্তু এটা বছৰ হ'ব লাগিব আৰু উইথিন দ্য ডমেষ্টিক টেৰিটৰি যদি আপোনাৰ কোনো বিজনেস দলে বহুতো মানুহে ইণ্ডিয়াৰ পৰা গৈ দুবাই বিজনেস কৰি আছে দুবাইৰ পৰা পইচাটো ইণ্ডিয়াত দি আছে সেইটো কাউন্ট নহয় জিডিপিত মনত ৰাখিব জিডিপিত সেইটো কাউন্ট নহয় সেইটো জিএনপিত কাউন্ট হ'ব ঠিক আছে তো কিছুমান ডাটা আমি চাইলো এতিয়া সবতকৈ বেছি ইম্পৰ্টেন্ট হয় ডাটা আমাৰ কাৰণে ঠিক আছে তো জিডিপি ৰেংকিং চাইলো ঠিক আছে তো এতিয়া আমি জিডিপিৰ ডাটাটো চাইলো একদম ৰিয়েল টাইম চাম আৰু ঠিক আছে জিডিপি ৰেংকিং জিডিপি ৰেংকিং ঠিক আছে তো ফার্স্ট আমি চাম দ্যাট ইজ Number 1 सबतके बेसी जीडीपी कार है Number 1 इज यूनाइटेड स्टेट ऑफ अमेरिका रैंक 1 ठीक है আৰু আপোনাৰ কিমান ট্ৰিলিয়ন হয় 30.51 ট্ৰিলিয়ন 30.51 ট্ৰিলিয়ন ডলাৰৰ কিহতৰ কি হয় জিডিপি হয় ঠিক আছে সেকেন্ডত আছে দ্যাট ইজ চাইনা সেকেন্ডত চাইনা তো সেকেন্ডত চাইনাত আপোনাৰ কিমান ট্ৰিলিয়ন 19 ট্ৰিলিয়ন 19.23 ট্ৰিলিয়ন ঠিক আছে তাৰপিছত আপোনাৰ থাৰ্ড নম্বৰত আছে দ্যাট ইজ জাৰ্মানীত কিমান হয় আপোনাৰ দ্যাট ইজ 4.74 ট্ৰিলিয়ন ঠিক আছে আৰু ফোৰ্থত আছে দ্যাট ইজ ইণ্ডিয়া ঠিক আছে ইণ্ডিয়া 7th আছিলে ঠিক আছে যেতিয়া মই প্ৰিপাৰেচন ষ্টাৰ্ট কৰিছিলো আৰু ফোৰ্থত ইণ্ডিয়া দ্যাট ইজ 4.19 ট্ৰিলিয়ন তো আমি অতি সোনকালে জাৰ্মানীক কি কৰিম আমি পিছত পেলাম ঠিক আছে আমি 3 নম্বৰ জিডিপি হ'বলৈ গৈ আছো কিন্তু যদি পাৰ কেপিটা ইনকাম যদি চাও ঠিক আছে পাৰ পার্সনে কিমান ইনকাম কৰে পাৰ কেপিটা তো
তো আমাৰ ৰেংক এৰাউণ্ড 136 হৈ যায় ঠিক আছে তো $89 আপোনাৰ 89.1 ট্ৰিলিয়ন সৰি 1000 এজন আমেৰিকান মানুহে ইনকাম কৰে অন এন এভাৰেজ যদি আমি চাওঁ চাইনা দ্যাট ইজ 13.69,000 যদি আমি ফ্ৰান্সৰ চাওঁ দ্যাট ইজ 55 ঠিক আছে 55.91,000 আৰু যদি ইণ্ডিয়া চাওঁ বহুত কম only $2.88,000 only $2.88,000 আমাৰ ইণ্ডিয়াৰ পাৰ কেপিটা জিডিপি তো পাৰ কেপিটা জিডিপিত আমি বহুত বেছি পিছত আছো ঠিক আছে পাৰ কেপিটা জিডিপি ৰেংকিঙত আমি বহুত পিছত আছো ঠিক আছে তো সবতকে বেছি কোনখন কাউন্ট্ৰিৰ পাৰ কেপিটা জিডিপি তো হাইয়েষ্ট পাৰ কেপিটা জিডিপি হাইয়েষ্ট পাৰ কেপিটা এখিনি কোৱেশ্চন আহিব পাৰে ঠিক আছে হাইয়েষ্ট পাৰ কেপিটা that is number 1 is লাক্সেমবাৰ্গ এখন ইউৰোপিয়ান কাউন্ট্ৰি হয় লাক্সেমবাৰ্গ ঠিক আছে লাক্সেমবাৰ্গৰ কিমান হয় আপোনাৰ 141,080 ঠিক আছে আৰু তাৰপিছত সুইজাৰলেণ্ড হয় তাৰপিছত আয়াৰলেণ্ড তাৰপিছত নৰৱে ঠিক আছে আৰু ইণ্ডিয়া যদি ৰেংকটো চাওঁ বহুত বেছি পিছত আৰু ইণ্ডিয়াৰ ৰেংকিং এইখিনি মনত ৰাখিব বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে পাৰ কেপিটেল লাক্সেমবাৰ্গ আৰু ইণ্ডিয়া যদি আমি পাৰ কেপিটা চাওঁ বহুত তলত আপোনাৰ কিমান হয় এইটো চাই ল'ব 130 সামথিং ঠিক আছে কিন্তু জিডিপি পাৰ কেপিটা যদি আমি চাওঁ জিডিপি পাৰ কেপিটা জিডিপি যদি আমি পাৰ্চেচিং পাৱাৰ প্ৰায়ৰিটিত চাওঁ পিপিপি তেতিয়াহ'লে কিন্তু ইণ্ডিয়াৰ ৰেংক থাৰ্ডত আছে ঠিক আছে ইণ্ডিয়া থাৰ্ডত আছে পাৰ্চেচিং পাৱাৰ প্ৰায়ৰিটি অলপ পিছত মই বুজাই দিম ঠিক আছে তো আৰু এইখিনি আমি ডিছকাছ কৰিলোঁ ঠিক আছে ইণ্ডিয়াৰ একজেক্ট ৰেংকিংটো নাহে আৰু এইটো চেঞ্জ হৈ থাকে ইন এভৰি ইয়াৰ ঠিক আছে তো এই যিটো জিডিপি বৰ্তমান যে আমাৰ ইণ্ডিয়াৰ 4.19 ট্ৰিলিয়ন আছে আমাৰ এটা লক্ষ্য আছিলে যে 5 ট্ৰিলিয়ন ইকনমি অতি সোনকালে হ'বলৈ গৈ আছে ঠিক আছে আমি জাৰ্মানিক পিছ পেলাম কিন্তু আপুনি চাইনাৰ লগত কম্পেয়াৰ কৰক ঠিক আছে কিমান 19 ট্ৰিলিয়ন যদি কম্পেয়াৰ কৰে আমেৰিকাৰ লগত কিমান চাওক 30 ট্ৰিলিয়ন ঠিক আছে তো আমি পাকিস্তানৰ বাংলাদেশৰ লগত কম্পেয়াৰ কৰিব নালাগে আমি কৰিব লাগে চাইনাৰ লগত ঠিক আছে তো USA ফাৰ মোৰ কিন্তু চাইনাৰ লগত আমি কম্পেয়াৰ কৰিব লাগে এৰাউণ্ড আমাৰ জিডিপি 10 to 15 হ'ব লাগে ঠিক আছে কিন্তু এইটো হ'বৰ কাৰণে কি কৰিব লাগিব ৰিফৰ্ম আনিব লাগিব আমাৰ লাহে লাহে হ'ব ঠিক আছে চাইনাৰ বৰ্তমান এজিং ইকনমি হয় আৰু তো যদি আমি চাওঁ জিডিপি ক্যালকুলেশন কোনে কৰে এই যে 4 ট্ৰিলিয়ন এটো এনএসও নেশনাল ষ্টেটিষ্টিকেল অফিস কোনটো মিনিষ্ট্ৰি আন্ডাৰত ইয়াৰ পৰা কোৱেশ্চন আহে ঠিক আছে কোনটো মিনিষ্ট্ৰি আন্ডাৰত আহে দ্যাট ইজ আন্ডাৰ মস্পি মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিকেল এণ্ড প্ৰগ্ৰাম ইমপ্লিমেন্টেশন এই যেটো মিনিষ্ট্ৰি আছে এই মিনিষ্ট্ৰিয়ে কি কৰে মেইনলি আপোনাৰ এই জিডিপি টো ক্যালকুলেট কৰে ঠিক আছে তো এইখিনি আমি চালু নেক্সট আমি চাম বেলেগ এটা বস্তু আপোনালোকে এইখিনি লিখি লওক আৰু প্ৰত্যেক আপোনাৰ 4 মান্থ প্ৰত্যেক 4 মান্থত 3 মান্থৰ মূৰত এবাৰ কি কৰা হয় জিডিপি ক্যালকুলেট কৰা হয় ঠিক আছে তো এতিয়া আমি বাকিখিনি চাম জিডিপি চালু ঠিক আছে এতিয়া আমি চাম জিএনপি কাক কোৱা হয়
এইখিনি লিখি ল'ব সব GNP গ্ৰছ নেশ্যনেল প্ৰডাক্ট ঠিক আছে গ্ৰছ নেশ্যনেল প্ৰডাক্ট আমি জিডিপিত কি ডিসকাস কৰিছিলো যে যিখিনি উইথিন দ্য কাউন্ট্রি প্ৰডিউস হয় সেইখিনি জিডিপিত আহে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট কিন্তু জিএনপিত কি আহে আপোনাৰ জিএনপি ইকুৱেল টু জিডিপি প্লাস যিখিনি ফৰেনৰ পৰা ইনকাম হয় নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড ঠিক আছে নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড net factor income from abroad ঠিক আছে net factor income from abroad আৰু যদি আমি জিডিপিৰ পৰা সৰি জিএনপিৰ পৰা যদি ডেপ্ৰিসিয়েশন খিনি মাইনাস কৰি দিও জিএনপি মাইনাস ডেপ্ৰিসিয়েশন তেতিয়া আপোনাৰ কি আহি যায় মাইনাস ডেপ্ৰিসিয়েশন নেট ন্যাশনাল প্ৰডাক্ট এনএনপি নেট ন্যাশনাল প্ৰডাক্ট ঠিক আছে জিএনপি আপোনাৰ নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড সেইখিনি এড কৰিলে জিএনপি আহি যায় ঠিক আছে আৰু তাৰপিছত আপোনাৰ আহে নেট ন্যাশনাল প্ৰডাক্ট এনএনপি নেট ন্যাশনাল প্ৰডাক্ট that is NNP ঠিক আছে অলৰেডি ডিসকাস কৰিলো NNP that is আপোনাৰ জিডিপি মাইনাস ডেপ্ৰিসিয়েশন ঠিক আছে বা NNP এনেকাও লিখিব পাৰে equal to GDP plus net factor income from abroad plus sorry minus depreciation এনেকাও লিখিব পাৰে that is NNP ঠিক আছে তো এইখিনি চালো NDP GNP NNP ঠিক আছে আৰু জিডিপি হল আপোনাৰ কি goods and services produced in the territory এগুলো কি বুলি কোৱা হয় আপোনাৰ 1 ইয়াৰৰ ভিতৰত যিখিনি গুডস এন্ড সার্ভিস প্ৰডিউস হয় যিখিনি ভ্যালু সেইখিনি জিডিপি বুলি কোৱা হয় আৰু যদি আমি কও জিএনপি গ্ৰছ ন্যাশনাল প্ৰডাক্ট তেতিয়া হলে অনলি উইথিন দ্য টেৰিটৰি ইন দ্য টেৰিটৰি ইন্ডিয়াত তো ইয়াত কি হ'ব আপোনাৰ জিডিপি এইখিনি প্লাস হৈ যাব জিডিপি প্লাস যিখিনি বাহিৰৰ পৰা ইনকাম আহি আছে ঠিক আছে ধৰি লোৱা দুবাইৰ পৰা বা যিখিনি বাহিৰৰ পৰা সেইখিনি আহি যাব নেট ফেক্টৰ ইনকাম ফ্ৰম এব্ৰড ইনকাম আৰু ফেক্টৰ ইন্ডিয়াৰ খিনি মাইনাস হৈ যাব কিন্তু এব্ৰড ইনকাম এইখিনি হৈ গল দ্যাট ইজ জিএনপি ঠিক আছে গ্ৰছ ন্যাশনাল প্ৰডাক্ট যদি আমি নেট চাও নেট ন্যাশনাল প্ৰডাক্ট তেতিয়া ইয়াত কি আহি যাব এই পুৰা জিএনপি মাইনাস ডেপ্ৰিসিয়েশন ঠিক আছে ডেপ্ৰিসিয়েশন খিনি মাইনাস হৈ যাব তো সেইটোক আমি কি বুলি কও এনএনপি ঠিক আছে জিডিপি জিএনপি এনএনপি ইজ দ্যাট ক্লিয়াৰ জিডিপি জিএনপি এনএনপি জিডিপি জিএনপি এনএনপি আৰু এটা আছে এনডিপি নেট ডমেষ্টিক প্ৰডাক্ট ঠিক আছে তো এটো সেম জিডিপিৰ পৰা যদি আমি ডেপ্ৰিসিয়েশনটো মাইনাস কৰি দিও দ্যাট ইজ আপোনাৰ নেট ডমেষ্টিক নেট মানে কি ডেপ্ৰিসিয়েশন যিখিনি ডেপ্ৰিসিয়েট হৈ আছে আপোনাৰ এইখিনি যদি আমি মাইনাস কৰি দিও তেতিয়া কি আহি যায় নেট আহি যায় ঠিক আছে গ্ৰছ আৰু নেটৰ মাজত ডিফাৰেন্সটো হল ডেপ্ৰিসিয়েশন ঠিক আছে যিখিনি ভ্যালু কমি যায় ঠিক আছে তো আৰু এটা বস্তু ইয়াৰ লগত ডিসকাস কৰিম ঠিক আছে ঠিক আছে হৈ যাব আৰু ইমানখিনি আৰু এটা লাষ্ট বাকি থাকিল দ্যাট ইজ জিবিএ গ্ৰছ ভ্যালু এডেড এইখিনি এইটো লিখি লওক জিবিএ গ্ৰছ ভ্যালু এডেড ঠিক আছে জিবিএ গ্ৰছ ভ্যালু এডেড তো ইয়াত মেইনলি আপোনাৰ আহিব দ্যাট ইজ টোটাল ভ্যালু অফ সেল total sale of industry তো মেইনলি যদি আমি ইন্ডাস্ট্রি চাও তেতিয়া এটো কি বুলি কোৱা হয় জিবিএ বুলি কোৱা হয় গ্ৰছ ভ্যালু এডেড ঠিক আছে ইয়াত ইমান কোৱেশ্চন নাহে তো নেক্সট আমি সাম কনসেপ্ট দ্যাট ইজ ইনফ্লেশন ঠিক আছে
তো এখিনি এবাৰ চাই লোৱা দ্যাট ইজ জিডিপি কাক কোৱা হয় ফাইনেল ভ্যালু অফ গুডস এন্ড সার্ভিসেস এনডিপি ইকুয়াল টু জিডিপি মাইনাস ডেপ্রিসিয়েশন ভ্যালু অফ লস অফ এন এসেট ঠিক আছে কোনো এটা এসেট আপুনি 2014 ত কিনিলে ঠিক আছে কাৰ 18 লাখ তো আকৌ 2019 ত আহি কি হৈ আছে এটোৰ ভ্যালু আপুনি 18 লাখ তো ধৰিব নোৱাৰে ঠিক আছে 18 লাখ তো ধৰি ললে কিন্তু এটো ডেপ্রিসিয়েশন হয় এটো 12 লাখ হৈ গল তো হেতু মাইনাস কৰিলে কি হয় একচুয়াল নেট তো আহি যায় ঠিক আছে নেট ডোমেস্টিক প্ৰডাক্ট তো ডেপ্রিসিয়েশন ভ্যালু লস অফ এন এসেট ঠিক আছে যেটো এসেটৰ ভ্যালুটো কমি যায় তাৰপিছত গ্ৰছ ন্যাশনাল প্ৰডাক্ট যত আপোনাৰ ইউজুৱেলি 1 ইয়াৰ ন্যাশনালস অফ দা কান্ট্ৰি বাকি বাহিৰৰ কান্ট্ৰি ইনকাম খিনি আহি যায় তাৰপিছত এনএনপি ঠিক আছে এইখিনি আমি সব চালু তো এতিয়া আমাৰ দ্যাট ইজ ইনফ্লেশন কি হয় মুদ্ৰাস্ফীতি রাইজ অফ প্রাইস ঠিক আছে এইবাৰ আপোনাৰ এডিআইত আহিছিলে ঠিক আছে ইনফ্লেশন আহিছিলে তো ইনফ্লেশন কাক কোৱা হয় ৰেফাৰ্স টু দা জেনারেল রাইজ ইন দা প্রাইস অফ গুডস এন্ড দা সার্ভিসেস ঠিক আছে যেটো প্রাইস ইনক্রিজ হৈ থাকে হেতু কি বুলি কোৱা হয় ইনফ্লেশন বুলি কোৱা হয় ঠিক আছে ওভার আ পিরিয়ড অফ টাইম ঠিক আছে আৰু লিডিং টু ডিক্রিজ ইন দা পারচেসিং পাওয়ার আৰু সেই কাৰণে আপোনাৰ হাতত বহুত টকা থাকিব কিন্তু পারচেসিং পাওয়ার আপুনি কম বস্তু কিনিব পাৰিব ঠিক আছে পাওয়ার অফ এ মানি when inflation occur each unit of currency buys fewer goods and service ঠিক আছে তো ইনফ্লেশন কিহৰ কাৰণে হয় মেইনলি আপোনাৰ ডিমান্ড পুল ইনফ্লেশন ধৰি লোৱা মার্কেটত বহুত বেছি টকা আহি গল বা মনসুন শেষ হল আপোনাৰ উইন্টাৰ আহিলে তো উইন্টাৰত কি হয় মানুহে গড় এইবিলাক বেছি বনায় তো ডিমান্ডটো বাঢ়ি যায় কিহৰ ডিমান্ড বাঢ়ে আইৰন ৰড সিমেন্ট তো কি হয় জেনারেলি এটা প্রাইস রাইজ হোৱা দেখা যায় তো যেটো বস্তু ডিমান্ড বাঢ়ে কি হয় তাৰ প্রাইসটো ইনক্রিজ হৈ যায় তো সেইটো কি বুলি কোৱা হয় ডিমান্ড পুল ইনফ্লেশন ইট ক্লিয়ার ডিমান্ড পুল ইনফ্লেশন তাৰপিছত কষ্ট পুশ ইনফ্লেশন ধৰি লোৱা বৰ্তমান সিমেন্ট আৰু কাৰণে কিহৰ প্ৰয়োজন চুনশিল ইণ্ডিয়াত নাই ঠিক আছে বা কমি গল ৰিজাৰ্ভটো কমি গল বাহিৰৰ পৰা চুনশিল ইম্পোর্ট কৰিব লগা হ'ল তো তাত কি হল কষ্টটো বাঢ়ি গল সিমেন্ট প্ৰডাকশনৰ কষ্টটো বাঢ়ি গল কাৰণ বাহিৰৰ পৰা ইম্পোর্ট কৰিব লগা হৈ আছে ইম্পোর্ট ডিউটি দিব লগা হৈ আছে তো সেই কাৰণে কি হল আপোনাৰ কষ্ট পুশ ইনফ্লেশন কাৰণে বস্তুটোৰ দামটো বৃদ্ধি হোৱাৰ কাৰণে বা ওয়েজ ৰেটটো বাঢ়ি গল যিখিনি লেবাৰ আছিল সিহঁতক 300 দিব লাগিছিল এবাৰ 350 তো সেইটো কি বুলি কোৱা হয় কষ্টটো বাঢ়ি যায় সেইটো কি বুলি কোৱা হয় এটো দ্যাট ইজ কষ্ট পুশ ইনফ্লেশন তাৰপিছত আছে দ্যাট ইজ থাৰ্ড built in inflation ঠিক আছে often referred to as a wage price inflation ঠিক আছে সেইটো built in inflation বুলি কোৱা হয় this occur when workers demand high wage to keep up with rising living cost ঠিক আছে তো সেইটো built in inflation বুলি কোৱা হয় ঠিক আছে ইনফ্লেশন আৰু অলপ আমি ডিসকাস কৰিম ঠিক আছে এক মিনিট ৰব ইনফ্লেশনটো আৰু অলপ ডিটেইলছত ডিসকাস কৰিম এখিনি আমি চালু কিহৰ কাৰণে আপোনাৰ ইনফ্লেশনটো বাঢ়ে আৰু বহুত আছে কিন্তু আমি ইমান নাচাও তো ইনফ্লেশন যদি আমি টাইপ চাও টাইপ অফ ইনফ্লেশন আৰু ইনফ্লেশন খনি কম কৰিবৰ কাৰণে বা যেটো আরবিআই টার্গেট থাকে 2 to 4% ঠিক আছে 2 to 6% হেতু কৰিবৰ কাৰণে আরবিআই কি কৰে মনিটারি পলিসি ঠিক আছে মার্কেটৰ পৰা মানিখিনি সাক কৰি লয় মার্কেটত মানিখিনি দি দিয়ে তো সেইখিনি আমি ডিসকাস কৰিছিলো অলৰেডি ঠিক আছে তো সবৰ ফাৰ্স্টত আহিব ক্রিপিং ইনফ্লেশন ক্রিপিং ইনফ্লেশন আপোনাৰ কিমান পার্সেন্ট হয় that is around 4% আৰু ইমান বেছি পাৰে নাম ঠিক আছে আৰু এটো হ'ব লাগে তাৰপিছত আপোনাৰ that is walking inflation ঠিক আছে সেইটো আপোনাৰ more than 4% ঠিক আছে more than 4% ঠিক আছে আৰু তাৰপিছত আপোনাৰ গ্লোপিং ইনফ্লেশন ঠিক আছে গ্লোপিং যেটো আমি কি বুলি কও হাইপার ইনফ্লেশন বুলি কও হাইপার মনত ৰাখিব হাইপার ইনফ্লেশন এটো around আপোনাৰ কিমান that is very high around 10% আৰু ঠিক আছে তো ইয়াতে কি হয় প্রাইসটো অলপ স্পিড আৰু ধৰি লওক কিবা এটা বস্তু 2024 ত আছিল 100 2025 ত কি হল 105 रुपीस হৈ গল তো 5% ইনফ্লেশন আৰু ঠিক আছে তো গ্লোপিং আৰু হাইপার ইনফ্লেশন বহুত বেছি around 10% কি হয় বস্তুৰ দাম বাঢ়ি যায় সেইটো কি বুলি কোৱা হয় গ্লোপিং অর হাইপার ইনফ্লেশন বুলি কোৱা হয়
তো এইখিনি মেইনলি আৰু ক্ৰিপিং ইনফ্লেশ্যন এইটো লাহে লাহে যেটো হ'ব লাগে মডাৰেট আৰু ঠিক আছে আৰু সেইটো অলপ বেছি স্পিডত হয় ঠিক আছে তো এই ইনফ্লেশ্যনখনি কোনে ক্যালকুলেট কৰে ঠিক আছে কোনে ক্যালকুলেট কৰে ইনফ্লেশ্যনখনি এতিয়া আমি চাম এইখিনি আপোনালোকে লিখি লওক ঠিক আছে তো ক্যালকুলেশ্যন কোনে কৰে আপোনাৰ calculation of inflation महंगाई ঠিক আছে মূল্য বৃদ্ধি ঠিক আছে তো ইয়াতে মেইনলি আপোনাৰ যেটো CPI ইনফ্লেশ্যন কনজিউমাৰ প্ৰাইস ইনডেক্স CPI কনজিউমাৰ প্ৰাইস ইনডেক্স দুই ধৰণে দিয়া হয় মেইনলি আপোনাৰ CPI আৰু WPI তো এটো NSO এটো কৰে ঠিক আছে NSO নেশনাল ষ্টেটিষ্টিকেল অফিস অফ OSPI মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিকৰ আন্ডাৰত এটো কি কৰা হয় CPI টো নিৰ্ধাৰণ কৰা হয় ঠিক আছে আৰু ইয়াৰ বেস ইয়াৰ আপোনালোকে জনাব তাৰ পিছত আপোনাৰ দ্যাট ইজ WPI নাম্বাৰ 2 WPI কি হোলসেল প্ৰাইস ইনডেক্স WPI that is wholesale price index আৰু এটো বেলেগ এটো আপোনাৰ WPI only goods not services or yeah goods and services yes sir. It is Ministry of Commerce ভিতৰত এটা আছে আন্ডাৰ DPIIT Department of Internal Trade ঠিক আছে এইটো DPIIT এইটো কি কৰে এই WPI টো নিৰ্ধাৰণ কৰে ঠিক আছে আৰু এটা আছে IIP ইন্ডাষ্ট্ৰিয়েল এইটো আপোনাৰ OSPI Index of Industrial Production এইটো MOSPI এ কৰে 8 core industry to চালু অলৰেডি ঠিক আছে তো এইখিনি মনত ৰাখিব বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু ইয়াত আপোনাৰ গুডস এন্ড সার্ভিসেস গুডস কি হয় বস্তু সার্ভিসেস কি হয় যেনেকুৱা মই টিচিং কৰি আছো ডক্টৰে সার্ভিস দি আছে সেইবিলাক সার্ভিসেস এটো কি হয় ইনক্রিজ হয় ঠিক আছে লাস্ট ইয়ার ধৰিলো কোনোবা এজন ডক্টৰৰ ভিজিটিং ফিজ আছিল বা কোনোবা এখন হস্পিটেলৰ আপোনাৰ ৰেজিষ্ট্ৰেচন ফিজ আছিল 100 এবাৰ 110 হৈ গল ঠিক আছে তো সেইটো জেনাৰেলি আপোনাৰ সার্ভিসৰ ইনক্রিজ হল ঠিক আছে গুডসৰ কোনোবা এটা বস্তু ধৰিলো অইলৰ লিটাৰ 90 আছিল এবাৰ 100 হৈ গল বা 100 আছিল 110 হৈ গল 10% ঠিক আছে কিন্তু ইয়াত অনলি গুডস ঠিক আছে অনলি গুডস কি কৰা হয় ইয়াতে হোলসেল প্ৰাইস ইনডেক্স আৰু এটো মিনিষ্ট্ৰি অফ কমাৰ্সে কি কৰে এটো আপোনাৰ এই ক্যালকুলেশন কৰে যে কিমান পার্সেন্ট ইনফ্লেশন সমান হৈ লাস্ট ইয়াৰৰ তুলনাত এই বছৰ ঠিক আছে কিমান পার্সেন্ট বস্তুৰ প্ৰাইস বাঢ়িছে কাৰণ বহুখিনি বস্তু বাস্কেট অফ গুড লোৱা হয় ঠিক আছে আৰু লৈ লাস্ট ইয়াৰৰ লগত কম্পেয়াৰ কৰা হয় যে লাস্ট ইয়াৰ এটো বস্তুৰ দাম কিমান আছিল আৰু এই সকলোখিনি বস্তুৰ দাম এই বছৰ কিমান ধৰিলো লাস্ট ইয়াৰ আছিল আপোনাৰ 1000 বা 10000 ঠিক আছে আৰু এই বছৰ হৈ গল 10200 কিমান পার্সেন্ট ইনক্রিজ হল আপোনাৰ হেতু আপোনালোকে উলাই লব ঠিক আছে তো হেতু হল আপোনাৰ দ্যাট ইজ ইনফ্লেশন ঠিক আছে ইনফ্লেশন আৰু এখিনি আমি ডিসকাস কৰিলো এতিয়া এটো লাস্ট আমি দ্যাট ইজ পভাৰ্টি ডিসকাস কৰিম তাৰ পিছত আনএমপ্লয়মেন্ট তো পভাৰ্টি কাক কোৱা হয় যেটো আপোনাৰ পভাৰ্টি so based on 2400 calories and 2100 calories urban and monthly per capita নতুনকে দি আছো পভাৰ্টি ঠিক আছে পভাৰ্টি আৰু আনএমপ্লয়মেন্ট আমি নেক্সট ক্লাছত ডিসকাস কৰিম পভাৰ্টি আৰু আনএমপ্লয়মেন্ট আমি নেক্সট ক্লাছত ডিটেইলছত ডিসকাস কৰিম আজি ক্লাছটো ইমানেই থাকক আপোনালোকে যিখিনি মই ডিসকাস কৰিলো বহুত বেছি ইম্পৰ্টেন্ট ঠিক আছে ইয়াৰ পৰাই কোৱেশ্চন আহে এক্সাম আৰু ইয়াতকে বাহিৰত গৈ কোৱেশ্চন নাহে ঠিক আছে থ্যাংক ইউ এভৰিवन